নমস্কাৰ সকলোকে স্বাগতম জনাইছো আসাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'ত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'বলগা এডিআৰই গ্ৰেড 4 পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ গণিতৰ আন কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছো। আৰু এই প্ৰশ্নকেইটা আমি প্ৰিভিয়াছ ইয়াৰত যেনে ধৰণৰ প্ৰশ্ন আহিছিলে ঠিক তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক ৰাখিছো, যাতে আপোনালোকে এটা অনুমান পাই যাব যে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল আৰু কেনেকৈ এইবিলাক কোৱেশ্চন আপোনালোকে কৰিব পাৰিব। তো শৰ্ট ট্ৰিক্সও শিকাই দিম, আপোনালোকে ভিডিওটো হেকলৈকে স্কিপ নকৰাকৈ চাই থাকিব। তো ফাৰ্স্ট কোৱেশ্চনটো হৈছে দ্য সাৰ্কামফাৰেন্সিয়াল লেংথ অফ এ সাৰ্কেল অফ এ ৰেডিয়াছ 7 cm ইজ ইউজড টু কনস্ট্ৰাক্ট এ স্কোৱাৰ। দ্য লেংথ অফ দ্য সাইড অফ দ্য স্কোৱাৰ ইজ। তো চাওক কি কৈছে ভালদৰে, 7 cm ব্যাসাৰ্ধৰ এটা বৃত্তৰ পৰিসীমাৰ দৈৰ্ঘ্যক এটা বৰ্গক্ষেত্ৰ গঠন কৰিবলৈ ব্যৱহাৰ কৰা হ'ল। এতিয়া কৈছে যে বৰ্গক্ষেত্ৰটো বাহুৰ জোখ কিমান হ'ব। তো বস্তুটো প্ৰথমতে কি কৈছে বুজি লওক যে এনেকুৱা 7 সেন্টিমিটাৰ ব্যাসাৰ্ধ, এইটো ধৰক 7 সেন্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্ত আছে, ঠিক আছে। তো এই বৃত্তটোৰ যিটো পৰিধি আছে, যিটো এৰিয়া আমাৰ বাউণ্ডৰী বুলি ক'ব পাৰো, সেই যিমানটো পৰিধি আছে সেই হিমানটো পৰিধিৰে এটা বৰ্গ গঠন কৰা হৈছে বুলি কৈছে, ঠিক আছে। এতিয়া এই বৰ্গটোৰ বাহুৰ জোখটো কিমান হ'ব। তো বৰ্গটোৰ বাহুৰ জোখটো ধৰি লৈছো আমি এল। তো এলৰ দৈৰ্ঘ্যটো কিমান হ'ব উলিয়াব কৈছে। তো প্ৰথম কথা হ'ল আমি কেনেকৈ উলিয়াব পাৰিম সেইটো কথা জানিব লাগিব, ঠিক আছে। এতিয়া আমাক যে 7 সেন্টিমিটার ব্যাসার্ধ দিয়া আছে, তো 7 সেন্টিমিটার ব্যাসাৰ্ধৰ পৰা আমি এই বৃত্তটোৰ যেটো হিহঁতৰ তাৰ পৰিধি আছে, তাৰ পৰিধিটো বা বাউণ্ডৰীটো আমি উলিয়াব পাৰিম, ঠিক আছে। যেটো বাউণ্ডৰী উলিওৱা বা পৰিধি উলিওৱা সূত্ৰ আছে সেইটো হৈছে বৃত্তৰ 2πr, ঠিক আছে। 2πr এই সূত্ৰটো আপোনালোকে নোট কৰি ল'ব, একদম সিম্পল ফৰ্মুলা হয়। তো 2πr ফৰ্মুলাটো ইউজ কৰি পিনে আমি বৃত্তটোৰ পৰিসীমা উলিয়াব পাৰিম। তাৰ পিছত যেটো পৰিসীমা ওলাব, ঠিক আছে, সাপোজ কিবা এটা ওলাইছে আৰু ধৰক 20 সেন্টিমিটাৰ ওলাইছে বা 30 সেন্টিমিটাৰ কিবা এটা ওলাইছে। তো সেই 20 সেন্টিমিটাৰ বা 30 সেন্টিমিটাৰটোৱে হৈ যাব এই বৰ্গটোৰ পৰিসীমা। তো বৰ্গৰ পৰিসীমা যদি আমি উলিয়াব পাৰো তেতিয়া তাৰ পৰা বাহুৰ দৈৰ্ঘ্যটো উলিয়াব পাৰিম, হেতু আমি পিছত কৰিম। প্ৰথমতে আমি বৃত্তটোৰ ক্ষেত্ৰত চাওঁ। তো বৃত্তটোত কি দিছিল আমাক যেটো ব্যাসাৰ্ধ r, r মানে ৰেডিয়াছ, ৰেডিয়াছটো আমাক দিয়া আছে 7 সেন্টিমিটাৰ, ঠিক আছে। এতিয়া আমি বৃত্তটোৰ যেটো পৰিসীমা বা যেটো পৰিধি বুলি কোৱা হয় হেতু আমি উলিয়াম। তো সূত্ৰটো আছিল 2πr। এটা পাইৰ ভ্যালুটো সদায় মনত ৰাখিব, পাইৰ ভ্যালুটো 22 ভাগৰ 7 ব্যৱহাৰ কৰিব লাগে। তো ইয়াতে আমি যদি পাতো 2 * 22 ভাগৰ 7 পূৰণ আৰু r ৰ ভ্যালুটো 7 দিয়া আছিল। সো আমি কাটাকাটি কৰিলে দেখিলো যে 7 কাটি গ'ল, থাকিলে 2 * 22 আৰু 2 * 22 কৰিলে যাব এটো 44 সেমি, ঠিক আছে। এতিয়া আমি কিমান পালো চাওক, 44 সেমি পালো, যেটো বৃত্তটোৰ পৰিধিটো, এই গুটে বৃত্তটোৰ পৰিধিটো পাই গ'ল আমি 44 সেমি। এতিয়া এই 44 সেমিটো আমাৰ কি হ'ব কৈছো যে বৰ্গটোৰো পৰিসীমা হ'ব, ঠিক আছে। তো 44 সেন্টিমিটাৰটো আমাৰ এই 44 সেন্টিমিটাৰটোৱে বৰ্গটোৰো পৰিসীমা হ'ব। এই বৰ্গ এটা যদি আমি এনেকা বনাও তাৰো পৰিসীমা হ'ব। এতিয়া বৰ্গৰ পৰিসীমা উলিওৱা এটা সূত্ৰ আছে। তো বৰ্গৰ পৰিসীমা উলিওৱা সূত্ৰটো হৈছে এটো 4 × l। 4 × l মানে আমি বৰ্গৰ যে বাহুটো ধৰিছিলো 4 × l সমান বৰ্গৰ পৰিসীমা। তো 4 × l মানে 44 হয়। ইয়াত পৰিসীমাটো যেটো দিয়া আছে মানে উলিয়াই থৈছো। সো ইয়াতে আমি l ৰ ভ্যালুটো এতিয়া উলিয়াই দিম। l = কি হ'ব 44 / 4। 4 যদি 44 গ্ৰহণ কৰে 4 × 44। তো আমাৰ বৰ্গৰ বাহুৰ দৈৰ্ঘ্যটো ওলাই গ'লগে 11 সেমি। 11 সেমি অপচন বি আছে, অপচন বি টো হৈ যাব শুদ্ধ উত্তৰ, ঠিক আছে। আশা কৰিছো বুজি পাইছে। যদি বুজি পাইছে ইয়েস বুলি লিখি জনাই দিব। তো নেক্সট কোৱেশ্চনটো আগবাঢ়িম। কি দিছে চাওক, দা এচচিএফ এণ্ড এলচিএম অফ টু নাম্বাৰছ আৰ 2^5 এণ্ড 2^5 ইনটু 7 কিউব ৰেসপেক্টিভলি। ইফ ওৱান অফ দা টু নাম্বাৰছ ইজ 2^7 then the other number is কি কৈছে চাওক, দুটা সংখ্যাৰ গখাউ আৰু লখাগু দিয়া আছে আমাক। তো গখাউটো হৈছে এটো 2^5 আৰু লখাগুটো হৈছে 2^5 ইনটু 7 কিউব। এতিয়া তাৰে যদি এটা সংখ্যা 2^7 হয় তেন্তে আনটো সংখ্যা কি হ'ব। তো মই আপোনালোকক লখাগু আৰু গখাউৰ কোৱেশ্চন আগতেও কৰাইছিলো, কিন্তু আগতে আমি এনে ধৰণে কৰা নাছিলো। আগতে আমি সিম্পল সংখ্যাৰ লখাগু গখাউ কৰিছিলো। যদিহে এনেকুৱা ধৰণৰ সংখ্যা আপোনালোকক দিয়া থাকে, কিউব থকা, 2^5 থকা, 4 থকা যদি দিয়ে, তেতিয়া হলে আপোনালোকে কেনে কৰিব। তো সিম্পল লখাগু আৰু গখাউৰ যেটো সূত্ৰ আছিল হেতু মনত ৰাখি থব। সূত্ৰটো এনেকুৱা আছিল LCM * HCF = x * y। x * y মানে কি সংখ্যা দুটাৰ গুণফল। LCM মানে লখাগু পূৰণ গখাউ সমান সংখ্যা দুটাৰ গুণফল। সংখ্যা দুটাৰ গুণফলটোকে আমি x * y ধৰি লৈছো। এটা সংখ্যাক মানে x ধৰিছো আৰু এটা সংখ্যাক y ধৰিছো। তো ইয়াতে আমাক LCM টো দিয়া আছিল 2^5 ইনটু নাই বাৰু 2^5 আৰু 7 কিউব দিয়া আছিল। আৰু HCF to আমাক দিয়া ছিলে 2 to the power 5 only তার পিছতে এটা সংখ্যা ধৰিছো আমি x2 দিয়া আছে এটা সংখ্যা আমাক দিয়া ছিলে 2 to the power 7 এতিয়া আমি আনটো সংখ্যা মানে y টো উলিয়াব লাগিব এতিয়া 2 to the power 7 টো এফালে কি হৈছে চাওক পূৰণ হৈছে y লগত তো এফালে আমি বামফালে লৈ এনে কি হ'ব হৰণ হৈ যাব তো এফালে 2 to the power 5 থাকিলে তাৰ পিছত 7 কিউব থাকিলে into 2 to the power আকৌ 5 আছে তলত কি থাকিব 2 to the power 7 থাকিব ইকুয়াল y হৈ যাব এতিয়া আমি ইয়াৰ পৰা কেনেকৈ কৰিম চাওক তো মই মুছি লৈছো ভালদৰে চাই যাব এতিয়া ইয়াৰ পৰা ইয়াৰ পিছৰকন কেনে কৰিব লাগিব ইয়াৰ পিছৰকন কেনে কৰিব ইয়াতে 2 to the power 5 হ'ব এতিয়া চাব ভালদৰে চাব কিন্তু এডখৰ পৰা কিন্তু আপোনালোকৰ কনফিউজনটো লাগিব হে কাৰণে ভালদৰে চাই লব তো আমি 2 to the power তলত যে 2 to the power 7 টো আছিল এই 2 to the power 7 টোক আমি এনেকে লিখিব পাৰো সাইডত চাব 2 to the power 7 টোক আমি 2 to the power 5 into 2 to the 2 স্কয়ার বুলি লিখিব পাৰো কাৰণ আকৌ 5 আৰু 2 প্লাস কৰিলে 7 নহব জানো তো এনেকে আমি ভাঙি লব পাৰো 2 to the power 5 আৰু 2 স্কয়াৰ এনেকে আমি ভাঙি লম তলৰটোত তো এটা তলৰটোত যদি ভাঙো 2 to the power 5 হ'ব into 2 to the 2 স্কয়ার হ'ব তল ওপৰত আকৌ 2 to the power 5 তারপর আকৌ 7 কিউব into 2 to the power 5 তো কেলে 2 to the power 5 ত ভাঙিলো এটা গম পাইছে না কারণ এ টু 2 to the power 5 আৰু 2 to the power 5 তো কাটি দিম ঠিক আছে ওপৰত আৰু তলত থাকিলে কাটিব পাৰিম সো আমি কাটি দিলো এতিয়া তাৰ পিছত কি আহিব চাওক তাৰ পিছত কি আহিব আমাৰ এতিয়া আকৌ তলত আমাৰ কি থাকিল 2 স্কয়াৰটা থাকি গল এতিয়া এই যে 2 to the power 5 এটা আছিল হেতু চাওক তো এই 2 to the power 5 টোক আমি কেনেকৈ লিখিব পাৰিম 2 স্কয়াৰ into 2 to the power 3 এনেকৈ তো লিখিব পাৰিম 2 আৰু 3 আকৌ যোগ কৰিলে 5 হ'ব নহয় তো আমি 2 স্কয়াৰ আৰু 2 to the power 3 ভাঙি লম কেলে কাৰণ তলটো এটা স্কয়াৰ আছে তেতিয়া এটো কাটা কাটি যাবগে তো এটো আমি এনেকৈ লিখিছো 2 স্কয়ার into 2 to the power 3 আৰু এফালে 7 কিউব আছিল এটো পূৰণ বুলি দি দিছো তাৰ পিছতে তলত থাকি গলগে আমার 2 স্কয়ার only এটা 2 স্কয়ার কাটি গল থাকিলে অকল 2 to the power 2 কিউব আৰু 7 কিউব তো এটোই আমাৰ y ভ্যালু আৰু তো কটা কাটি না যায় কত তো আমাৰ आंसर টো যাব 2 কিউব আৰু 7 কিউব 2 কিউব 7 কিউব অপশন এ আছে অপশন এটো হৈ যাব উত্তৰ তো আশা কৰিছো বুজি পাইছে এতিয়া আপোনালোকৰ এনে ধৰণৰ প্ৰশ্ন যদি পৰীক্ষাত আহে যাতে ভুল কৰি থৈ নাহে আৰু ইয়াতে আপোনালোকক এটা ইম্পৰ্টেন্ট কথা জনাই থওঁ যেহেতু আপোনালোকৰ দেওবাৰে পৰীক্ষা আছে 27 তাৰিখে তো এটা আপোনালোকৰ হাতত কিন্তু একেবাৰে সময় কম আছে তো আপোনালোকে যদি নিজকে টেস্ট কৰি চাব বিচাৰে যে আমি প্ৰেকটিস তো কিমান হৈছে বা আমাৰ প্ৰিপাৰেচন তো কিমান হৈছে নিজকে পৰীক্ষা কৰি চাব বিচাৰে তেনেহলে এখন মক টেস্ট আমাৰ পৰা লব পাৰে মাত্ৰ 25 টকা পে কৰি পিনে আমাৰ পৰা এই মক টেস্টখন লৈ নিজকে পৰীক্ষা কৰি চাব পাৰিব আৰু যদি কাবাৰ এডিআৰই ফুল সিলেবাস টকা কিছুমান গ্ৰেড 4 বাবে ফুল সিলেবাস টকা কিছুমান পিডিএফ লাগে হেবিলাকো পাই যাব বহুত ইম্পৰ্টেন্ট পিডিএফ হয় আৰু এক্সামৰ আগত যদি গুটে পিডিএফ তো আপোনালোকে কমপ্লিট কৰি দিব পাৰে তেতিয়াহলে কিন্তু বহুত তাৰ পৰা কমন পৰিব তো আপোনালোকৰ স্ক্ৰিনত এটা নাম্বাৰ থাকিব সেই নাম্বাৰটোত আমাক WhatsAppত মেসেজ কৰিবিনে এই মক টেষ্টৰ নোটস বিলাক বা অল সাবজেক্ট থকা নোটস বিলাকো পাই যাব এতিয়া যদি লাগে লৈ লব তো নেক্সট কোৱেশ্চন লাগবহিম কি দিছে চাওক if √1296 is equal x square then the value of x will be তো চাওক এনে ধৰণৰ প্ৰশ্ন বিলাক কিন্তু আপোনালোকৰ অলপ কি হৈ যায় ক্ৰিটিকেল লাগি যায় তাৰ পিছতে ভুল কৰি থৈ গৈছে এইবো এতিয়া প্ৰথম কথা হ'ল চাওক √1296 √1296 is equal আমাক x square দিয়া আছে তো আমি x square লৈ এতিয়া না যাওঁয়ে প্ৰথমতে আমি √1296 ৰ ভ্যালুটো কিমান হেতু উলিয়াব লাগিব তো কেনেকৈ উলিয়াব তো এটা সিম্পল নিয়ম আছে হেতু হৈছে উৎপাদক বিশ্লেষণ আৰু এটা আছে হেতু অলপ টান হয় বহুত বুজি নাপাব তো সিম্পল আমি উৎপাদক বিশ্লেষণতে যাম 1296 ক যদি আমি উৎপাদক বিশ্লেষণ কৰিবলৈ যাওঁ 2 এ যদি কাটো 2 6 গুণ 12 তাৰ পিছতে 2 4 গুণ 8 2 8 গুণ 16 648 তাৰ পিছতে আকৌ যদি 2 এ কাটো 2 3 গুণ 6 2 2 গুণ 4 তারপর 2 4 গুণ 8 324 আকৌ 2 এ যদি কাটো এটো হৈ যাবগে 2 এ গুণ 2 এফাল থাকিলে 1 2 6 গুণ 12 2 2 গুণ 4 162 2 এ কাটিলে তাৰ পিছতে কিমান হ'ব 2 8 গুণ 16 2 গুণ 2 81 আৰু 81 টোক আমি 9 9 গুণ একাকি লিখিব পাৰো তো মৌলিকত নগলো কাৰণ আমাৰ বৰ্গ সংখ্যাতে উলিয়াব লাগে তো আমি দেখিছো যে 2 এজোৰ আছে আকৌ 2 এজোৰ আছে আকৌ 9 এজোৰ আছে তো আমি এটো কি লিখিব পাৰিম আমি ভিতৰত কি লিখিব পাৰো 2 স্কয়াৰ into 2 স্কয়াৰ into 9 স্কয়াৰ আমি লিখিব পাৰো 1296 টোক আৰু এটো 2 স্কয়াৰ আৰু 9 স্কয়াৰৰ জাগাত আমি এটো √2 স্কয়াৰ হতে কাটি যা জানে অকলে সো এটো 2 into 9 থাকি যাবগে সমান x স্কয়াৰ এতিয়া 2 2 গুণ 4 sin গুণ কিমান হৈ যাব 36 তো আমি কিমান পাই গলগে 36 পালুগে চাওক 36 2 2 গুণ 4 sin গুণ 36 তো x স্কয়াৰ ভ্যালুটো আমি কিমান পাই গলগে 36 এতিয়া x স্কয়াৰ যদি 36 হয় ঠিক আছে x স্কয়ার যদি 36 হয় x এর ভ্যালু কিমান হবে x এর ভ্যালু হয়ে যাব √36 এফালে স্কয়ার রাইলো এফালে √over ভাইলো তো x এর ভ্যালু হয়ে যাবে √36 মানে 6 তো আমার অপশন বি তে আছে অপশন বি তে হয়ে যাব 72 আশা করি বুঝি পাইছে যদি বুঝি পা না মই আপোনালোকক আকো উৎপাদক বিশ্লেষণটো এবাৰ কৰাই দিছো সব 1296 যেটো উৎপাদক বিশ্লেষণ আছে এটো ভালদৰে চাই লওক 1296 তো 2 এ যদি আমি কাটো 2 6 গুণ 12 2 6 গুণ 12 এফালে থাকিলে 9 তো 2 4 গুণ 8 এফালে থাকিলে 1 2 এফালে 16 হ'ব 2 8 গুণ 16 648 আকো 2 এ যদি কাটো 2 3 গুণ 6 2 2 গুণ 4 2 4 গুণ 8 324 আকো 2 এ যদি কাটো 2 গুণ 2 এফালে থাকিলে 1 হলে 12 হ'ব 2 6 গুণ 12 আর এফালে 2 2 গুণ 4 162 এতে 162 আকো 2 এর কাটি দিলু তো 2 8 গুণ 16 2 গুণ 2 81 লাইছে তো 81 টক মই ডাইরেক্ট 9 9 গুণ 81 বলি লিখি দিছো আপোনালোকে আৰু পাৰিলে হেতেন 3 3 3 কৰি যাব পাৰিলে না তো 81 টক যদি এনেকে 9 এ নাকাটি ডাইরেক্ট 3 এ কাটিলে হেতেন 3 2 গুণ 6 আকো 3 7 গুণ 21 3 9 গুণ 27 3 3 গুণ 9 কথা কেটা হলতেন 3 3 গুণ 9 আকো 3 3 গুণ 9 হলতেন সো আমি এনেকে কৰিব পাৰিব বা দিঘলকে কৰি যাব পাৰিব তো গুটে গিটাক যদি আমি উৎপাদকত উলিয়াছাও তেনেকে উলিয়াব পাৰিব তো বলক নেক্সট কোয়েশ্চন তে আগবাঢ়িম কি দিছে চাওক What is the average of first 10 consecutive natural numbers? প্রথম 10 টা ক্রমিক স্বাভাবিক সংখ্যার গড় কিমান? এটা সব স্বাভাবিক সংখ্যার যদি গড় উলিয়াব দিয়ে বলে প্রথম 10 টা প্রথম 5 টা বা বলে 2 এর পৰা 10 লৈকে 2 3 4 বা 10 লৈকে এনেকে স্বাভাবিক সংখ্যা বা 20 লৈকে স্বাভাবিক সংখ্যা বিলাকৰ গড় কেনেকে উলিয়াব? এটা গুটে কিটা যোগ কৰি পিনে যদি আপোনালোকে হৰণ কৰিবলৈ যায় তেতিয়া হলটো বহুত টাইম লাগি যাব আপোনালোকৰ সো ইয়াতে এটা সূত্ৰ আছে সূত্ৰটো মন ৰাখি যাব তো এতে আমাক প্ৰথম 10 টা ক্ৰমিক সংখ্যা বুলি কৈছে তো প্ৰথম সংখ্যাটো কি হয় 1 আৰু 10 টা মানে 10 নম্বৰ থাকিব তো হেতু হৈ যাবগে 10 নম্বৰত 10 নম্বৰ থাকিব 10 টোৱে থাকিব তো প্ৰথম সংখ্যাটো 1 আৰু লাষ্ট সংখ্যাটো হৈছে 10 এই দুটা সংখ্যা আমাক লাগিব প্ৰথম সংখ্যাটো আৰু লাষ্ট সংখ্যাটো তো প্ৰথম সংখ্যাটোক আমি x1 বুলি ধৰিলাম আৰু হেকৰ সংখ্যাটোক আমি xn বুলি ধৰিলাম তেতিয়া সূত্ৰটো আমি বনাব পাৰিম সো সূত্ৰটো এনেকুৱা x1 + xn / 2 সিম্পল যদি আমাক এভাৰেজ উলিয়াব দিয়ে যদি গড় উলিয়াব দিয়ে স্বাভাবিক সংখ্যা দেই আৰু ক্ৰমিক হ'ব লাগিব ক্ৰমিক নহলে কিন্তু নহব তেতিয়া বেলে সূত্ৰ লাগিব যদি ক্ৰমিক দিয়ে তেতিয়াহে হ'ব মানে একৰ পিছত 2 3 4 এনেকা ক্ৰমিক হ'ব লাগিব তেতিয়া এই সূত্ৰটো লাগিব তো ইয়াতে প্ৰথম সংখ্যাটো কি 1 আৰু তাৰ লাষ্টৰ সংখ্যাটো হৈছে 10 আৰু তলত হৰণ কৰিব লাগিব 2 এৰে তো 1 আৰু 10 যোগ কৰিলে 11 আৰু তলত 2 এৰে হৰণ কৰিলে এটো হৈ যাবগে 2 2 5 গুণ 10 এক নামিলে দশমিক দিলো 10 হল 2 5 গুণ 10 5.5 তো আমাৰ আনসারটো হল যাব 5.5 অপশন বি আছে অপশন বি হৈ যাব 77 ঠিক আছে তো এটা কোয়েশ্চন আপোনালোকে কৰি চাব পাৰে এনেকুৱা ধৰণৰ যে এটো কোয়েশ্চন কিমান হ'ব সাকশন কৰিবিনে বলে 5 ৰ পৰা 5 6 তাবা ডট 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 দিছো তাৰ পিছত বলে 15 লৈকে দিছো ঠিক আছে এই সংখ্যা গিটাৰ গড়মান কিমান হ'ব ইয়াৰ গড়মানটো কিমান হ'ব এটো আপোনালোকে কৰি চাবচোন ক্ৰমিক সংখ্যা ৰে গুটিটা 5 6 7 8 9 10 এনেকৈ কৰি 15 লৈকে এটো কিমান হ'ব এই সংখ্যা গিটাৰ গড়মান তেতিয়া এটো আপোনালোকে কমেন্টত জনাই দিব তো নেক্সট কোয়েশ্চন তে আগবাঢ়ি যাম কি দিছে চাওক ইফ 12 mangoes cost $300 and 15 apples cost $450 then the cost of 4 mangoes and 3 apples is যদি হে 12 টা আমৰ দাম 300 টকা হয় আৰু 15 টা আপেলৰ দাম 450 টকা হয় তেন্তে 4 টা আম আৰু 3 টা সাইডা আমাৰ 3 টা আপেলৰ ক্ৰয়ৰ মূল্য বা কিনা দাম কিমান হ'ব ঠিক আছে এটা কি কৈছে চাওক আমাক যে 12 টা আপেল 300 টকাত কিনে 12 টা সৰি আপেল নহয় আম তো 12 টা ম্যাঙ্গো বুলি লিখিছো 12 টা ম্যাঙ্গো 300 টকাত কিনে এটা প্ৰথম কথা হল এটা ম্যাঙ্গো কিমান টকাত কিনিব এটা আম কিমান টকাত কিনিব হেতু উলিয়াব লাগিব 300 ডিভাইডেড বাই 12 300 ক যদি 12 এ হৰণ কৰো 2 এ কাটিলে এটো হৈ যাব 6 এটো হৈ যাব 150 আকো 2 এ কাটলে এটো যাব 75 এটো যাব 3 3 এ যদি 75 কাটো 25 তো আমাৰ এটা ম্যাঙ্গোৰ দাম ওলাই গল কিমান 25 টকা ঠিক আছে মই সাইডত লিখি লৈছো এটা ম্যাঙ্গোৰ দাম 25 ওলালে তাৰ পিছত আমৰ উলিয়াব লাগিব এতিয়া তো 15 টা সৰি আমৰটো উলিয়ালো আপেলৰ উলিয়াব লাগিব 15 টা আপেলৰ দাম 450 টকা আছিল 15 এপলৰ দাম 450 তো এটা এপলৰ দাম কিমান হ'ব 450 450 divided by 15 15 যদি 45 কাটো 3 বার যাব 30 টাকা তো এটা আপেলৰ দাম কিমান লালে 30 টাকা ওলালে এটো সাইডত লিখি লৈছো ইতে আমাৰ সুবিধা হৈ যাব কৰিবলে ইতে আমি কি উলিয়াবলৈ কৈছে হেতু উলিয়াবলৈ হেতু চাওক তো কৈছে যে আমাক 4 টা আম আৰু 3 টা আপেল साइटा और तीन आपेलर क्रय मूल्य कि सारिटा मानने सारिटा मेंगो मेंगोर दाम कि हम 25 पूरण 4 कर 100 टका तार पिछते तीन आपेलर दाम 30 टका के ये 90 टका तो आम 190 जोग कर टोटेल उठी से ना तो 190 जोग कर 190 टका एकदम सीम्पल है 190 टका कौन अपशन अपशन सीट आसे तो अपशन सीट हो जा 77 तो एनेका धৰণৰ যদি प्रश्न আপোনালোকৰ পৰীক্ষাত আহে ভুল কৰি থৈ নাহে যাতে নেক্সট কোৱেশ্চনটো আগবঢ়াম তেতিয়া আমি কি দিছে চাওক দা ডিফারেন্স কি কৈছে চাওক দা ডিফারেন্স বিটুইন দা স্মলেস্ট অফ 4 ডিজিট নাম্বার এন্ড দা লার্জেস্ট অফ 3 ডিজিট নাম্বার ইজ অর্থাৎ 4 অঙ্কযুক্ত ন্যূনতম সংখ্যা আৰু 3 অঙ্কযুক্ত সৰ্বোচ্চ সংখ্যাৰ মাজৰ পাৰ্থক্যটো কিমান তো ন্যূনতম সংখ্যা আৰু সর্বোচ্চ সংখ্যা এইবিলাক আপোনালোকে কিন্তু জানিব লাগিব 4 অঙ্কযুক্ত হক 3 অঙ্কযুক্ত হক 5 অঙ্কযুক্ত হক যেনকা ধৰণৰ দিলে আপোনালোকে কিন্তু এটো যাতে ভুল কৰি থৈ নাহে তো 4টা অঙ্কযুক্ত সংখ্যা বিলাক কোন বিলাক এনেকা ধৰক 1 2 3 4 এটো এটা সংখ্যা আছে 1001 এটো এটা আছে 1000 এইবিলাকো আছে 9999 এটো আছে তো ইয়াৰ পৰা স্টাৰ্ট হৈ ইয়ালৈকে যায় মানে আটাইতকৈ সৰুটো এটো 1000 আৰু আটাইতকৈ ডাঙৰটো হৈ যাব 9999 এটা আমাক খুদিছে কিন্তু আটাইতকৈ ন্যূনতম মানে সৰুটো সো আমাক 1000 টো লাগিব तो आते 4 अंकयुक्त न्यूनतम संख्या 1000 और 3 अंकयुक्त सर्वोच्च संख्या 3 अंकर संख्या कौन लाख থাকে ধৰক 111 222 546 456 999 100 এই বিলাক হৈছে 3টা अंकयुक्त संख्या 3টা अंकर सर्वोच्च संख्या दु दिसे तो सर्वोच्च संख्या হৈ যাব 9999 এটা আমাক খুদিছে কি মাজৰ পাৰ্থক্যটো খুদিছে তো পাৰ্থক্য মানে বিয়োগ কৰিব লাগে তো বিয়োগ কৰিলে 1000 পৰা 999 গলে হৈ যাব কি 1 तो आमार आन्सर हो जाबो 1 ऑप्शन एट আছে ऑप्शन एट हो जाबो 77 तो ইয়াতে আমাক পার্থক্য দিছে কিটাবা যোগফলও দিব পাৰে যোগফলটো দি যাব 1999 ঠিক আছে এনেকে আপোনালোকৰ পৰীক্ষাত প্ৰশ্নবিলাক আহে সো ভুল কৰি থৈ যেতে নাহে নেক্সট কোৱেশ্চনটো চাওক 12 24 আৰু 30 ৰ গখাও কিমান হোৱাট ইজ দা এচএফ অফ 12 24 এন্ড 30 তো গখা উলিওয়া সিম্পল নিয়ম আছে একদম লগে লগে কৰিব পাৰিব এটোৱে ছুটি নিয়ম হয় ছুটি নিয়মটো আপোনাক শিকাই দিছো তো এটা মৌলিক সংখ্যা বিলাক চাব আপোনাক 2 3 5 7 এই মৌলিক সংখ্যা বিলাক প্ৰথমতে চাই লব কোনটো মৌলিক সংখ্যাৰ গুটেই গিটা সংখ্যা হৰণ যায় 12 24 আৰু 30 গুটেইটাক দেখিছো 2 এৰে হৰণ যায় সো 2 এৰে কৰি লব 2 6 গুণ 12 2 এ 24 যদি কৰো 2 12 24 আৰু 30 যদি কৰো 15 ঠিক আছে এতিয়া 6 12 আৰু 15 ওলাইছে तो 6 12 और 15 को 2 रे जाय नेকি तो हम जदि सवाल जाओ 6 और 12 जाबो किंतु 15 खरन ना जाय तो न करिवो तीनिउटा खरन जाबो लिबो तार पिसत 3 रे जदि चाओ तो 3 रे जदि चाओ 3 2 गुण 6 3 4 गुण 12 और 15 को 3 5 गुण 15 तो देखिसु जे गुटे गिटाके 3 रे हरन গৈছে तार पिसत उलाइছে 2 4 और 5 इहतक जाबो नेकी हरन तो देखिसु जे 2 4 और 5 2 और 5 दुटाय मौलिक संख्या उलाइ गल 6 और इहतक हरन ना जाय इति आमार हरन किहे গৈছিল হেগিটাক চাবো 2 रे গৈছিল আৰু 3 रे গৈছিল तो इहतर जेतु गखाउ हेतु हो जाबो 2 पूरण 3 2 3 गुण हो जाबो 6 ऑप्शन सी আছে ऑप्शन सी तो हो गेल 77 जदि हे लखागु उलियाबो दिले हेतन 2 और 3 पूरण करी आरो एतु 2 पूरण कइले हेतन एतु 4 पूरण कइले हेतन आरो एतु 5 पूरण कइले हेतन तो गुटेय गिटा पूरण करी जेतु भेलु पाबो हेतु हो गेल हेतन लखागु माने लघिष्ठ साधारण गुणितक ठीक আছে এনেকে আপোনাক লখাগু আৰু গখাউ বুলা উলিয়াবো পাৰিব এতুৱে ছুটি নিয়ম ইয়াতকে আৰু ছুটি নিয়ম নাই নেক্সট কোৱেশ্চন তো চাওক The total surface area of a cube is 96 cm square. Find the volume of the cube. तो साहब, ऐता घनक और मुट पिस्तो का लिया समाक 96 cm square. वर्ग सेंटीमीटर हो गया चले तो घनक तोर आयतन निर्णय करिब लागे। इते प्रथम कथा हल घनक और मुट पिस्तो का लिया सूत्र बिलाक जानिब লাগিব। घनक और आयतन लिया सूत्रটো जानिब লাগিব। तो गुटेकिटा जानि লব। तो घनक और मुट पिस्तो का क्यूबर जितु टोटल सरफेस एरिया हेतु হৈছে टोटल सरफेस एरियार सूत्रটো হৈছে 6l square. एल माने से बाहुर दैर्घ्यटो आरो क्यूबर जितो एरिया सॉरी क्यूबर जितो वॉल्यूम वॉल्यूम जितो उलियाय तो वॉल्यूम उलिया सूत्रটো হৈছে एल क्यूब এটা হৈছে 6l স্কয়ার আৰু এটা হৈছে एल क्यूब তো ইয়াতে আমাক 6l স্কয়ারটো দিয়া আছে সক 6l স্কয়ারটো আমাক দিয়া আছে 96 দিয়া আছে তো ইয়াৰ পৰা আমি l টো উলিয়াই লম তো l টো যদি উলিয়াবলৈ যাও এটো হৈ যাব কি 96 ডিভাইডেড বাই 6 আৰু 6 এর যদি কাটু l স্কয়ার লাভ হয়তে 6 এর যদি কাটি দিও 6 গুণ 6 এটা 3 16 তো আমাৰ l স্কয়াৰ ভ্যালুটো লাগল কিমান 16 তো l স্কয়াৰ যদি 16 হয় l ৰ ভ্যালু কিমান হ'ব √16 আৰু √16 মানে কি 4 4 গুণ 16 তো আমাৰ l ৰ ভ্যালু লাগল কে 4 ঠিক আছে আমাৰ l ৰ ভ্যালু কিমান লাগল 4 এতিয়া আমি উলিয়াব লাগে কি আয়তন উলিয়াব লাগে তো আয়তন উলিয়া সূত্ৰটো আছিল l কিউব LQ মানে কি 4 পূরণ 4 পূরণ 4 তো 4 পূরণ 4 পূরণ 4 কইলে হলো 4 4 16 4 হলং 64 64 সেন্টিমিটার কিউব ঘন যেটো হেৰি উলিয়াব দিয়ে আয়তন যদি উলিয়াব দিয়ে হেতু হতা কিউবত লিখিব তো অপশন সি আছে ডি আছে অপশন ডি হৈ যাব শুদ্ধ উত্তৰ 64 সেন্টিমিটাৰ কিউব তো আশা কৰিছো বুজি পাইছে যদি বুজি পাইছে লাইক এটা কৰি যাব আৰু নেক্সট কোৱেশ্চনলে আগবঢ়িম তেতিয়া কি দিছে চাওক The area of an equilateral triangle with the length of the side is 12 cm. So 12 cm bahur doighor homobahu tribhuj etar kali kiman. To sak jetia homobahu tribhuj apologor kobat dia thakibo eta hutro kintu mon rakhibo libo. Homobahu tribhujor kali ulia hutro to hoise etu √3/4 a square. Etu hoise hutro. A square mane ki a to hoise bahur doighor. Homobahu tribhuj to bahur doighor. To yate ami simple bohuai diu loge loge. Duno dorkar nai aru swar. To √4/3 a square mane hoise 12 square to √3/4 12 square মানে মই দুবার 12 লিখি লৈছো কাটাকাটি কৰিতে সুবিধা হ'ব 4 এ 12 যাবগে 3 বাৰ তো এতিয়া আমাৰ কিমান থাকি গল আমাৰ থাকি গল কিমান √3 থাকিছে তাৰ পিছতে 3 আছে আৰু 12 আছে তো 12 3 গুণ 36 তো 36 আৰু √3 36 √3 আছে নেকি বাচ্চা অপশন ডি আছে তো অপশন ডি টো হৈ গলগে শুদ্ধ উত্তৰ এনেকে একদম সহজে আপোনালোকে এইবিলাক কোৱেশ্চন কৰিব পাৰিব তো সাক আৰু এটা কোৱেশ্চন ৰাখিছো নেক্সট কোৱেশ্চন তো সাক এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় ভালদৰে চাই যাব মহেশ বৰড এ সাম অফ ৰেছ 6000 অন ইন সিম্পল ইন্টাৰেষ্ট এট দা ৰেট অফ 5% পাৰ annum if he decided to pay the entire amount at the end of 1 month then the amount he needed to pay is তো সাক হটকৰা বছৰি 5% হৰল হুতত মহেশে 6000 টকা ধাৰলৈ ললে যদি তেও এমাহৰ মূৰত হমু ধন পৰিখুত কৰাৰ সিদ্ধান্ত লয় তেন্তে পৰিখুত কৰিব লগা ধনৰ পৰিমাণ কিমান তো আমাক যদি বছৰ উলিয়াব দিলেহেঁতেন বলে 2 বছৰ পিছত 3 বছৰ পিছত 1 বছৰ পিছত যদি উলিয়াব দিলেহেঁতেন লগে লগে উলিয়াব পাৰিব কিন্তু যেহেতু ইয়াত দিয়া আছে আমাক 1 মাহৰ পিছতে তেও সেই ধনখিনি পৰিখুত কৰিব তেতিয়া হলে আপুনি কেনেকৈ কৰিব 1 মাহৰ পিছৰটো কেনেকৈ উলিয়াব লাগিব তো সাইলক একদমে সহজ হয় তো বছৰটো উলিয়াই পিনে তাৰ পিছত আমি 1 মাহৰটো উলিয়াই দিম ঠিক আছে তো সিম্পল ইন্টাৰেষ্ট উলোৱাৰ এটা সূত্ৰ আছে Simple interest or hutto to apnaloke likhi lobo simple interest or uloa hutto to hoise enoka p into r into t divided by 100 p mone hoise muldhan tu yate p value to hoijaboge 6000 r mone hoise rate of interest mane yat 5% aru t mone hoise time to hoise bosor mane ke bosor dia thakibo to yate jehetu ek bosor tu prothomte uliam so ek bosor ulia tar bisot mahar uliam so yate amar time to hoijaboge 1 year thik ase aru 100 e horon koi dibo libo to yate ami jodi bohuai diu simple hutto tu jodi ami bohuai diu What time interest to Liano? Egbosor to 6000 to sock 6000 into Armonesle 5% or 1 to a celebosor. Tolotego 100. Catidioca equa to Dutazero Catilo to Soypasgun trees, Tinicotoca. Egbosor Amar simple interest Ulegol, Tinicotoca. It is a egg bosor head in Cotoga. To Ek Mahor Murote good gradibo. So Ek Mahor Murod the Gurai the Ekimantoga divosak. তে 300 টাকা হইছে এক বছর মানে 12 মাহত 12 মন্থত তো 1 মন্থত কিমান হবো 1 মন্থত হৈ যাবগে 300 divided by 12 300 যদি 12 হৰণ কৰে অথনি আমি কৰিছিল হলগো সাইলক 2 এ কাটিলে 150 তলত হবগে 6 আকো 2 এ কাটিলে এটো যাব 75 এটো যাব 3 এটা 75 ক যদি 3 এ কাটে 25 তো এক মাহৰ যেটো হুট হেটো যাব 25 টাকা মাত্ৰ 25 টাকা এতিয়া তেও মূলধনটো দিবই 6000 টাকা দিবই আর লগতে 25 টাকা দিব তো 6000 লগত 25 এটা যোগ কৰি দিওক তো এটো যাব 6025 টাকা একদম সহজ হয় অপশন ডি আছে অপশন ডি হৈ গলগে শুদ্ধ উত্তৰ তো আশা কৰিছো বুজি পাইছে এতিয়া আপোনালোকে সো এনে ধৰণে আপোনালোকে গণিতৰ কোৱেশ্চন ব্লক কৰিব আৰু যাতে কেতিয়া ভুল নকৰে ই যদি আপোনালোকে আগৰ ভিডিও কিটা চোৱা না হেকিটাও চাই যাব পৰীক্ষাৰ আগত সময় পালে তো তাতো আমি ঢেৰ কোৱেশ্চন ডিসকাস কৰিছো আৰু আজি ভিডিওটো ভাল লাগিলে ভিডিওটো লাইক কৰি দিব চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু এই পৰীক্ষাৰ আগত এইকেদিন ডেইলি ভিডিও ব্লক পাই থাকিব ধন্যবাদ